আছা? হ্যাঁ। কি করি আছে? ইয়া খেতি চাই আছো। খেতি চাই আছো ন? হয়। আচ্ছা ঠিক আছে, মোক চিনি পাইছে নিশ্চয়? চিনি পাইছো, চিনি পাইছো। সঞ্জীব দাস। মোৰ নাম সঞ্জীব দাস হয়। মই এইচএম কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ কোম্পানীৰ পৰা আহিছো। আচ্ছা ধন্যবাদ। আচ্ছা ঠিক আছে, কওকচোন কি আহিছিল বা আপোনাৰ নামটো? মোৰ নাম শ্ৰী হিৰণ সেন। হিৰণ সেন হয়। মই আহিছোঁ এতিয়া বৰ্তমান নুলুকাই শোণিতপুৰ জিলা, হিৰণ সেনৰ তাত। ভিটামিন মাৰিছে নেকি আপুনি? কিবা নাই, মাৰা নাই। এতিয়া মাৰিম বুলি ভাবি আছোঁ। কি মাৰোঁ তাকে ভাবি আছোঁ। মাৰিম বুলি ভাবি আছে ন? হয় হয়। ঠিক আছে, মোৰ লগত এটা ভিটামিন আছে, চাই লওক এইটো মাৰিব পাৰে। এতিয়া মাৰিব সময় আছে? অঁ মাৰি, ধুনীয়া টাইম হৈছে মাৰিবলৈ। এইটো ঔষধ 24 কেৰেট নাম হয়। আচ্ছা আগে পিছে মাৰিছে নেকি? এইটো মাকৈত মই মাৰিছিলোঁ। মাকৈ খেতিত মাৰিছে ন? আপোনাৰ হেৰিয়ে নেকি, এই সঞ্জীৱ হেৰিৰ পৰা আনিছিলোঁ, স্বপন পালৰ পৰা। আচ্ছা আচ্ছা, কেনেকুৱা পাইছিলে ৰিজাল্টটো? ৰিজাল্টটো বেয়া নহয়, ভালেই আছে। ভালেই আছে ন? আচ্ছা ঠিক আছে, আপুনি ধান খেতত এইটো ইউজ কৰিব পাৰে। ধান খেতত এইটো চেম কাম কৰিব? চেম কাম কৰিব। আপুনি 1.5 ML কৈ দিব। 1.5 ML? আপুনি 16 লিটাৰত আপুনি 20 ML বা 25 ML দি দিব। আচ্ছা আচ্ছা, এতিয়া তাৰমানে বৰ্তমান যিটো কণ্ডিশ্যন, এই কণ্ডিশ্যনত মাৰিব পৰা অৱস্থা? মাৰিব পাৰে আপুনি। ঠিক আছে ঠিক আছে, ইউজ কৰিব। হাৰাধন দোকানত আছে আমাৰ স্বপন, স্বপন দাৰ। হয় হয় পাইছোঁ পাইছোঁ, এই নামটো মই পাইছোঁ, মই মাৰিছোঁ স্বপনৰ পৰা আনি। মাৰিছে ন? হয় হয়। আচ্ছা ঠিক আছে, আহিছোঁ দাদা। হয় ঠিক আছে, ধন্যবাদ।